নমস্কাৰ, মই অৰুণ বৰা। মই ইউটিউব চেনেল হাইস্কুল মেথমেটিক্সলৈ আপোনালোকক স্বাগতম জনাইছো। কথা হৈছে কি, এই কৰোণা ভাইৰাছে আমাৰ বিশ্বত যি মহামাৰী ৰূপ ধাৰণ কৰিলে, তাৰ কাৰণে আমি জীৱনত কেতিয়াও নেদেখা নুশুনা এটা অভাৱনীয় পৰিস্থিতিৰ মুখামুখি হ'বলগীয়া হ'ল, যাৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীৰ পঢ়া শুনাত ব্যাঘাত জন্মিছে, সকলো কামতেই ব্যাঘাত জন্মিছে। সেয়েহে মই এই ছাত্ৰ ছাত্ৰীৰ পঢ়াৰ ধাৰাবাহিকতা ৰাখিবৰ কাৰণে মোৰ প্ৰচেষ্টাৰে মই এটি ইউটিউব চেনেল আৰম্ভ কৰিছোঁ হাইস্কুল মেথমেটিক্স নামেৰে। গতিকে আপোনালোকে, মই অভিভাৱকসকলৰ প্ৰতি অনুৰোধ জনাইছোঁ, আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰি ল'ৰা ছোৱালীক ইয়াৰ ৰেগুলাৰ যিখিনি ভিডিঅ' আপলোড হ'ব সেই ভিডিঅ'বিলাক দেখুৱাব আপোনালোকে। আৰু বিশেষকৈ মই সেবাৰ অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে অষ্টম, নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ভিডিঅ'খিনি বনাম। সেবাৰ পাঠ্যক্ৰমত আপোনালোকে ভিডিঅ'বিলাক পাব। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি অহাকালিৰ পৰা পাবলগীয়া ভিডিঅ'বিলাক আপোনালোকে ৰেগুলাৰ চাই যাব। ছাত্ৰ ছাত্ৰীসকল যাতে ইয়াৰ পৰা উপকৃত হয় তাৰ কাৰণে মই এইখিনি প্ৰচেষ্টা হাতত লৈছোঁ। ধন্যবাদ।